ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ প্ৰাক্ষণত তিনিচুকীয়াত হিন্দু মুছলিমে একেলগে ব্যস্ত 3 কিলোমিটাৰ দগ্গৰ ধৰ্মধজ্জা প্ৰস্তুত কৰাত কাইলৈ অৰ্থাৎ 22 জানুৱাৰীত বহু অপেক্ষাৰ অন্তত অযোধ্যাৰ ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব। প্ৰাণ প্ৰতিষ্ঠা কৰাৰ প্ৰাক্ষণত এতিয়া দেশৰ চৌদিশে সৃষ্টি হৈছে এক ৰামময় পৰিৱেশৰ। ৰাজ্য চৰকাৰেও ঘোষণা কৰিছে 22 জানুৱাৰীত অৰ্ধচ্যুতি। প্ৰাণ প্ৰতিষ্ঠাৰ বাবে কেৱল হিন্দু লোকসকলেই আগ্ৰহী তেনে নহয়, আগ্ৰহী দেশবাসী। তেনে সময়তে তিনিচুকীয়াত হিন্দু মুছলিমে একেলগে ব্যস্ত 3 কিলোমিটাৰ দক্ষৰ এক ধৰ্মধজ্জা প্ৰস্তুত কৰাত এয়া আচলতে কাকপথাৰৰ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা উৎসৱ সমিতিৰ উদ্যোগত অযোধ্যাৰ ৰাম মন্দিৰ প্ৰাণ প্ৰতিষ্ঠাৰ উপলক্ষে 22 জানুৱাৰীত পুৱা 9 বজাৰ পৰা কাকপথাৰ চহৰত 3 কিলোমিটাৰ দক্ষৰ এক বিশাল ধৰ্মধজ্জা লৈ পদযাত্ৰা আয়োজন কৰিছে। আৰু সেই বিশাল ধৰ্মধজ্জা তিনিচুকীয়াত বিগত 10-15 দিনে প্ৰস্তুত কৰাত ব্যস্ত তিনিচুকীয়াৰ প্ৰায় 10-15 গৰাকী হিন্দু মুছলমান যুৱক যুৱতী। এনেদৰে তিনিচুকীয়াত দেখা গৈছে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা উপলক্ষে ব্যাপক আয়োজন। বহুত ভাল লাগিছে। আমি ৰাম মন্দিৰৰ কাৰণে কিবা এটা কৰিব ভাবিছিলোঁ, এইটো হৈ গৈছে। এইটো আমাৰ বহুত বহুত খুচি লাগিছে। আজি 15 দিন হৈ গ'ল আমি কৰি আছোঁ। আমি চবে মিলি কিনে কৰি আছোঁ, অকলে আমি নহয়, আমি চব কাৰিকৰে মিলি কিনে কৰি আছোঁ। আমি 10-12 জন আছোঁ, চবে মিলি কিনে কৰি আছোঁ। আজি প্ৰথম হ'ব আজি শ্ৰীৰাম। আমি 3 কিলোমিটাৰ প্ৰাণ প্ৰতিষ্ঠা ৰাম মন্দিৰৰ কাৰণে বনাই আছোঁ। এইটো কাকোপথাৰ খেল মৈদানৰ পৰা খেলেঙৰ ওলাব। এইটো আৰু কিমান দিন লাগিলে আপোনালোকে? এইটো 15 দিন হৈ গ'ল। আমি 15 দিনৰ পৰা ব্যস্ত আছোঁ এইটো কামতে লাগিছোঁ। আমি কাম চাম এৰি পিনি চব আমাৰ কাৰিকৰ চৰ চব আমি এইটো কামতে লাগি আছোঁ 15 দিনৰ। আজি গধূলি অবধি এইটো কমপ্লিট হ'ব গৈ আছে। আচলতে আমি দেখিব পাইছোঁ যে আপোনালোকৰ যিসকল কৰ্ম আছে তেওঁলোকে বিনাশ শ্ৰমিকত কৈছে, আৰু ইয়াত এনেকুৱা নাই যে অকল হিন্দুৱেই, হিন্দু মুছলিম সকলোৱে সেৱা আগবঢ়াইছে। কি জনাব? মোৰ হিন্দু মুছলিম দুটাই কাৰিকৰ আছে, আৰু দুটাই মানে মনৰ পৰা লাগি আছে এইটো কামত। এটি আগতে কৈছিলে, কলে আমি নিজে লাগিম এইটো কামত। মানে কিছুমান কয় মানে আমি নালাগো, এটি কৈছিলে মুছলিম কাৰিকৰবিলাক কৈছিলে আমি নিজে আগবাঢ়ি পিনি কাম কৰিম, আমি এইটো কাম দিব আমাক কৰিবলৈ। আৰু এটি বিনামূলীয়া কৰি আছে। চবতকৈ ডাঙৰ কথা, এনেও 10 দিনৰ পৰা কাম কৰি আছে, এই উইদাউট কষ্ট, মানে 1 টকা নোলোৱাকৈ কাম কৰি আছে। এটি এতিয়া শেষ হ'ব, মানে আজি গধূলি শেষ হ'ব গৈ আছে এইটো।